নমস্কাৰ দৰ্শকসকল দিদি অসমৰ এটা নতুন অনুষ্ঠান বিকাশৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পানী অবিহনে জীৱকুলৰ অস্তিত্ব আছে জানো নিশ্চয়কৈ নাই এই কথা আমি সকলোৱে জানো যে পানী হৈছে প্ৰাণীৰ প্ৰাণ পানীৰ বিভিন্ন ধৰণৰ উৎসসমূহ যেনে সাগৰ মহাসাগৰ নৈ উপনৈ নিজৰা হ্ৰদ ইত্যাদিয়ে অধিকাংশ ঠাই আগুৰি আছে এই পৃথিৱীখনৰ কিন্তু এই কথা আমি সকলোৱে জানো যে এই পানীৰ উৎসসমূহৰ কেৱল ৯৭% খোৱাৰ উপযোগী নহয় কেৱল ৩% হে খোৱাৰ উপযোগী জীৱকুলৰ বাবে আৰু এই পানীয়ে বিভিন্ন সময়ত মানুহক যি সহায় কৰি আহিছে এই পানীৰ বাবে যেহেতু মানুহৰ অস্তিত্ব আছে কিন্তু সময় সময় এই পানীয়ে মানুহৰ কিন্তু আহুকালৰ সৃষ্টি কৰি আহিছে অসমৰ যি ঠাই আছে অসমখন কিন্তু বিভিন্ন ধৰণৰ সুন্দৰ সুন্দৰ নৈ উপনৈৰে পৰিপূৰ্ণ আৰু এই সুন্দৰ সুন্দৰ নৈৰ ভিতৰ এখন গুৰুত্বপূৰ্ণ নৈ হৈছে বেকি নৈ আৰু এই বেকি নৈ সৃষ্টি হৈছে মথনগুৰিৰ পৰা আৰু মথনগুৰিৰ সৃষ্টি হৈছে মানসৰ পৰা কিন্তু এই বেকি নৈৰ ওচৰ পাজৰ যিসমূহ জনসাধাৰণ আছে যি গাঁওবাসী আছে তেওঁলোকক সময় সময় সাৰৰ যোগান ধৰি আহিছে এই বেকি নৈয়ে বা তেওঁলোকক সহায় কৰি আহিছে কিন্তু বিভিন্ন সময়ত এই বেকি নৈৰ পৰা সৃষ্টি হোৱা প্ৰাকৃতিক দুৰ্যোগসমূহে কিন্তু এওঁলোকক জৰ্জৰিতও কৰি আহিছে গতিকে বেকি নৈ যিসমূহ প্ৰাকৃতিক দুৰ্যোগৰ সৃষ্টি কৰিছে সেই প্ৰাকৃতিক দুৰ্যোগসমূহ ৰোধ কৰিবলৈ বৰপেটা জলসম্পদ বিভাগে সময় সময় বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে এই প্ৰাকৃতিক দুৰ্যোগসমূহ ৰোধ কৰিবলৈ তেওঁলোকৰ পদক্ষেপ কেনেকুৱা বৰ্তমান তেওঁলোকে কি ধৰণৰ কাম কৰি আছে সেই কথা জানিবলৈ আজি আমি বৰপেটা জিলাত উপস্থিত হৈছোহি আৰু এই সন্দৰ্ভত আপোনালোকক আগবঢ়াইছো এক বিশেষ প্ৰতিবেদন দক্ষিণ ভূটানৰ পৰ্বতমালাই হ'ল সৰহসংখ্যক খৰস্ৰোতা নদীৰ উৎপত্তিস্থল এই পৰ্বতমালা বিশাল হিমালয় পৰ্বতৰ অংশবিশেষ এইখন হ'ল বেকি নদী বৰপেটা জিলাৰ জীৱন ৰেখা এই বেকি নদীয়ে বৰপেটা জিলাখনক দিছে সুকীয়া বৈশিষ্ট্য আচলতে দক্ষিণ ভূটানৰ পৰা বৈ অহা মানাহ নদীয়ে মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভূটান সীমান্তত থকা মথনগুৰিতেই জন্ম দিছে বেকি নদীৰ ভূটান সীমান্তৰ মথনগুৰিত মানাহ নদীখন ৩ ভাগত বিভক্ত হৈ ক্ৰমে মানাহ হাবুৱা আৰু বেকি নামেৰে ৩খন নদীৰ সৃষ্টি হৈছে ২০০৪ চনৰ প্ৰলয়ংকাৰী বানপানীৰ ফলত মানাহ আৰু হাবুৱা নদীৰ মুখ দুখন বন্ধ হৈ পৰে সেই হেতুকে তিনিওখন নদীৰ জলৰাশি বেকি নদীৰে ববলৈ আৰম্ভ কৰে এই বিশাল জলৰাশি বুকুত বান্ধি বেকি নদীয়ে একা বেকা পথেৰে প্ৰায় ৮০ পৰা ৯০ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি বিশাল ব্ৰহ্মপুত্ৰত বিলীন হৈছে দৰ্শকসকল বেকি নদীৰ পৰা যি খহনীয়াৰ সৃষ্টি হয় সেই খহনীয়াক প্ৰতিৰোধ কৰিবলৈ যি বান্ধ নিৰ্মাণ কৰা হয় সেই বান্ধ নিৰ্মাণ কৰা এটা স্থানত আমি উপস্থিত আছো আমি গমাৰিগুৰি গাঁৱত আমি বৰ্তমান উপস্থিত আছো আৰু এই গাঁৱৰে এগৰাকী বাসিন্দা মোৰ সৈতে উপস্থিত আছে পেছাত তেওঁ এগৰাকী কৃষক আমি আহক তেওঁৰ সৈতে কিছু কথা পাতো প্ৰথমে আপোনাৰ নামটো জনাবচোন মোৰ নাম মোহাম্মদ আলী আকবৰ আকন যিহেতু আমি গম পাইছো যে আপোনালোকৰ গাঁওখনৰ নাম গমাৰিগুৰি গাঁও এই গমাৰিগুৰি গাঁৱৰ মানুহখিনিয়ে কি কৰে কি পেছা মানে কি কামত নিয়োজিত হৈ আছে আমাৰ গামাৰিগুৰিৰ মানুহবিলাক খেতি বাতি কৰে নদীত কিবা কাই বা মাছো মাৰে আৰু এই বান্ধটো দিয়াৰ কাৰণে আমাৰ এই গামাৰিগুৰি অঞ্চলটো বাচি গৈছে আৰু এই বান্ধটো যদি নেটলাক হয় তেনেহ'লে আমাৰ গামাৰিগুৰি চব ভাঙি গেলাক হয় কলেজ এম ই স্কুল এল পি স্কুল এইগিলা চব ভাঙি গেলাক হয় এই বান্ধটো দিয়াৰ কাৰণে আমাৰ এই গামাৰিগুৰি অঞ্চলটো বাচি গৈছে আৰু যেহেতু ক'লে যে ছাত্ৰ ছাত্ৰীসকল বা বাকী সকলৰ যথেষ্ট সুবিধা হৈছে আপুনি যেহেতু খেতিৰ লগত জড়িত গতিকে এগৰাকী কৃষক হিচাপে এই বান্ধটোৱে কেনেকুৱা ধৰণৰ উপকৃত কৰিছে আপোনালোকক এই বান্ধটোৰ কাৰণে এখন যিখিনি মাটি বাৰী আছে আমাৰ এই গাঁৱৰ মানুহবিলাক খেতি বাতি কৰি খাই আছে গতিকে কিমানমান মানুহক এই গাঁৱৰ কিমানমান বাসিন্দাক বা জনসাধাৰণক এই বান্ধটোৱে উপকৃত কৰিছে আমাৰ এই বান্ধটো মোটামুটি ২,২৫০ মান মানুহ এইখিনি গাঁৱত আছে এই গোটেই মানুহ এই বান্ধটোৰ কাৰণে ভাল এটা সুবিধাত আছে আৰু মানুহখিনি তাৰাকান্দি নামৰ ঠাইত বিলীন হোৱা বেকি নদীয়ে নতুন ৰূপত নৈপৰীয়া লোকসকলৰ মাজলৈ দুৰ্যোগ কঢ়িয়াই আনে এসময়ত এই সৰু নদীখন ২০০৪ চনৰ প্ৰলয়ংকাৰী বানপানীৰ পিছত ঠায়ে ঠায়ে প্ৰায় ২ কিলোমিটাৰ পৰ্যন্ত বহল হৈ পৰে এসময়ৰ
এই সৰু নদীখনে একেলগে আৰু দুখন নদীৰ জলৰাশি কঢ়িয়াই আনিব লগা হোৱাৰ কাৰণে নামনি অঞ্চলত গৰাখহনীয়াৰে তাণ্ডৱ সৃষ্টি কৰে আৰু কেইবাখনো গাঁও নৈৰ বুকুত বিলীন হয়। প্ৰকৃতি হ'ল ভগৱান, তেওঁ ইচ্ছা কৰিলে গঢ়িব আৰু ইচ্ছা কৰিলে ভাঙিব। বেকী নদীৰো সেই একেই ৰূপ। এসময়ত সেউজ শস্যৰে ভৰপূৰ গাঁওসমূহ সহায় নিশ্চিহ্ন কৰি বুজাই দিলে প্ৰকৃতিৰ শক্তিৰ বিষয়ে। মানৱ সভ্যতা জীয়াই ৰাখি মানুহে প্ৰকৃতিৰ লগত যুদ্ধ কৰি আহিছে অতীজৰে পৰাই। সেয়ে বৰপেটা জলসম্পদ বিভাগে বেকীৰ সংহাৰী ৰূপক বাধা দিবলৈ উঠি পৰি লাগিল। গৰাখহনীয়া প্ৰতিৰোধ কৰিবৰ কাৰণে জলসম্পদ বিভাগৰ কৰ্মকৰ্তাসকলে সময়ে সময়ে বিভিন্ন আঁচনি গ্ৰহণ কৰিলে, যাৰ ফলত বহু গাঁও বেকীৰ সংহাৰী ৰূপৰ পৰা মুক্ত হ'ল। মোৰ সৈতে উপস্থিত আছে গামাৰীগুৰি গাঁৱৰ কেইগৰাকীমান বাসিন্দা। প্ৰথমে আপোনাৰ নামটো জনাবচোন আমাক। ইছমাইল আলী। ইছমাইল আলী, আপুনি কিমান বছৰৰ পৰা এখন গাঁৱত আছে? 14 বছৰ। 14 বছৰ হৈছে। 14 বছৰ আগত ক'ত আছিলে? বালিপুৰ গাঁও। গতিকে বালিপুৰৰ পৰা আপোনালোকে গামাৰীগুৰি গাঁৱলৈ অহাৰ কাৰণটো? ভাঙি গ'ল, নদী ভাঙি গ'ল। ইফালে আহিছোঁ, নদী বহুত দূৰত আছিল, এতিয়া আৰু নদীটো আমাৰ ওচৰতে আহি আছে। আৰু আমি যিহেতু য'ত এতিয়া উপস্থিত আছোঁ তাতে সুন্দৰ এটা বান্ধ নিৰ্মাণ কৰিছে, যাতে বেকী নৈ যিহেতু কাষেৰে বৈ গৈছে আপোনালোকৰ গাঁৱৰ, গতিকে বেকী নৈ যিসমূহ সমস্যাৰ সৃষ্টি কৰিছে, সমস্যাসমূহ ৰোধ কৰিবলৈ যি বান্ধৰ তেওঁলোকে সৃষ্টি কৰিছে, সেই বান্ধত আমি উপস্থিত আছোঁ। গতিকে যিহেতু আপোনালোকে 14 বছৰৰ পৰা আপোনালোকে এই গাঁৱত যিহেতু আছে, গতিকে বান্ধটো নথকাৰ আগৰ চিত্ৰখন কেনেকুৱা ধৰণৰ আছিল, কেনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছিল অলপ কওকচোন। বহুত বেয়া সমস্যা আছিলে। এই মানে 1 বিঘা 1.5 বিঘা লৈ কেনে মানে ভাঙি মানুহ আৰু এক ঘৰ আছিল ইয়াত, সেইজনী থাকিবলৈ নোৱাৰিলোঁ। মই ঘৰ দৰ্জা মাটি আমাৰ ইফালে নদীত মানে বহুতখিনি সোমাই গ'ল। পিছত আমি কি কৰিলোঁ, ঘৰ চৰ ভাঙি কেনে বেলেগত গুচি যাবলৈ ল'লোঁ, কোনো জেগা নিদিলে। আকৌ বান চান হোৱাৰ পিছত আকৌ আমি আহি কেনে তাত মানে ঠাই লৈছোঁ। যোৱা 2016 চনৰ পৰা 17 চনলৈকে বৰপেটা জিলাৰ গমাৰীগুৰি, চাফাকামাৰ, উত্তৰ চাফাকামাৰ আৰু বৰপেটাৰ কেটেল ফাৰ্মক ৰক্ষা কৰিব পাৰিছে। কেইবাখনো খহনীয়া প্ৰতিৰোধ আঁচনিৰ দ্বাৰা সফলভাৱে নৈপৰীয়া ৰাইজক সকাহ দিবলৈ সক্ষম হৈছে। এক বৃহৎ অঞ্চলৰ প্ৰায় 10,000ৰ পৰা 15,000 মান লোক এই আঁচনিসমূহৰ জৰিয়তে উপকৃত হৈছে। প্ৰথমে আপোনাৰ পৰিচয়টো জনাব। নমস্কাৰ, মই মনজিৎ দাস, বৰপেটা জলসম্পদ বিভাগৰ কনিষ্ঠ অভিযন্তা। আৰু যিহেতু আমি এইটো জানো যে এখন নদী প্ৰকৃতিৰ এটা অনবদ্য অংগ, কিন্তু এই বেকী নদীয়ে যিসমূহ আচলতে দুৰ্যোগৰ, ইয়াৰ পৰা সৃষ্ট যিসমূহ প্ৰাকৃতিক দুৰ্যোগ আছে, সেই প্ৰাকৃতিক দুৰ্যোগসমূহকো আমি নুই কৰিব নোৱাৰোঁ। গতিকে এই বেকী নদীয়ে যিসমূহ বিপদৰ সৃষ্টি কৰিছে ইয়াৰ আশে পাশে থকা অঞ্চলসমূহত, সেইসমূহক ৰোধ কৰিবলৈ আপোনালোকৰ বিভাগৰ তৰফৰ পৰা কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, বিশেষকৈ এই অঞ্চলটোত? বেকী নদীয়ে যোৱা 2004 চনৰ পৰা এই নামনি অঞ্চলত বিভিন্ন অঞ্চলত খহনীয়া তাণ্ডৱ সৃষ্টি কৰি আহিছিলে। সেই মৰ্মে এইখন গামাৰীগুৰি হয়, ইয়াৰ ডাউনত আছে চাফাকামাৰ, তেনেকৈ কাটাজাৰ আছে, এনেকৈ কণ্টিনিউৱাছ বিভিন্ন এৰিয়াত বিভিন্ন ধৰণৰ খহনীয়া হৈ আছে। এই অঞ্চলত আমি দেখা পাইছোঁ যোৱা প্ৰায় 7-8 বছৰত প্ৰায় 1 কিলোমিটাৰমান নদীটো সেই বাওঁফালে অৰ্থাৎ পূবফালে আহি আছে, যাৰ ফলত ইয়াতে এখন গাঁও, এখন নহয় কেইবাখনো গাঁও ইতিমধ্যে মানে নদীৰ বুকুত জাগ হৈছে। সেইবিলাক প্ৰতি লক্ষ্য ৰাখি আমি আমাৰ বিভাগৰ পৰা কিছুমান খহনীয়া প্ৰতিৰোধৰ কাম হাতত লৈছিলোঁ। তাৰে এটা অংশ হিচাপে ইয়াতো আমি কাম কৰিছিলোঁ। এইখন গামাৰীগুৰি গাঁও হয়, ইয়াতে আমি প্ৰায় 258 মিটাৰ মানে প্ৰটেকশ্যনৰ কাম কৰিছিলোঁ। ইয়াতে জিঅ' বেগৰ দ্বাৰা আমি বান্ধ নিৰ্মাণ কৰা হৈছে, এইটো জিঅ' বেগ প্ৰটেকশ্যন বুলি কয়। বাকী আমাৰ টাউনত আৰু বেলেগ বেলেগ কাম আছে। ইয়াতে আমি 258 মিটাৰ কাম কৰিছোঁ এইটো ঘৰত। আৰু বেলেগ কি কি গাঁৱত, যিহেতু গামাৰীগুৰি গাঁৱৰ কথা ক'লে, বাকী কি গাঁৱত আপোনালোকে এনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে? ইয়াৰ পিছত আছে চাফাকামাৰ, উত্তৰ চাফাকামাৰ আৰু কাটাজাৰ অংশ। গতিকে যেতিয়া নাছিলে, এনেকুৱা ধৰণৰ বান্ধসমূহ নাছিলে, তাৰ আগৰ চিত্ৰখন কেনেকুৱা ধৰণৰ আছিলে আমাৰ দৰ্শকসকলক অলপ জনাওকচোন। আগৰ চিত্ৰখন ইয়াত কল্পনা কৰিব নোৱাৰি। মানে এনি টাইম যেতিয়া আমি বাৰিষা সময় হয়, আমি দিনে ৰাতি ইয়াত থাকোঁ, তেতিয়া খহনীয়াত মানুহৰ ঘৰ বাৰীবোৰ নদীৰ বুকুত জাগ হৈ থাকে। মানুহবিলাক ইয়াৰ পৰা গুচি গৈ বেলেগত ঘৰ বান্ধে, ক'ৰবাত থাকে, কেম্পত থাকে, তেনেকুৱা অৱস্থাৰ সৃষ্টি হয়। গতিকে আপোনালোকৰ বিভাগৰ তৰফৰ পৰা কেৱল এনেকুৱা ধৰণৰ বান্ধেই নিৰ্মাণ কৰিছে নে আন কোনো বেলেগ পদক্ষেপ গ্ৰহণ কৰিছে? আমি সদ্যহতে প্ৰটেকশ্যন ৱৰ্কছে কৰি আছোঁ ইয়াতে।
মানে খহনীয়া প্ৰতিৰোধৰ কাৰণে এইটো হয় জিঅ' বেগৰ বান্ধ হয় এই প্ৰটেকশ্যন। ইয়াৰ পিছত আছে আমি PCC স্লেব দি পেলাই মানে পিটচিং কৰিছোঁ। গতিকে দুটা ধৰণৰ কাম আমি ইয়াত কৰি আছোঁ সদ্যহতে। গতিকে কি দেখিছে যে আপোনালোকে যি খহনীয়া প্ৰতিৰোধ কৰিবলৈ যি আপোনালোকে বান্ধৰ নিৰ্মাণ কৰিছে, গতিকে বান্ধৰ দ্বাৰা ইয়াৰ গাঁওবাসী কেনেকুৱা ধৰণৰ উপকৃত হৈছে আপোনালোকে কি দেখিছে? আমি এই কাম কৰাৰ পিছত ইয়াত খহনীয়া অলপো হোৱা নাই, সম্পূৰ্ণৰূপে মানে সুৰক্ষিত। আগতে এই অঞ্চলৰ মানুহবিলাকে ৰাতি শুব নোৱাৰিছিল, কেতিয়া ঘৰটো ভাঙি পেলাই নদীত পৰে। সেইবিলাক সন্ত্ৰাসৰ পৰা তেওঁলোকে মুক্তি পাইছে। গোটেই ধুনীয়াকৈ আপোনালোকে দেখাব সুন্দৰকৈ খেতি বাতি কৰি আছে ইয়াত। এতিয়া তেওঁ নিশ্চিন্তমতে ইয়াত থাকিব পাৰিছে, মানে সুন্দৰকৈ থাকিবও পাৰিছে আৰু নিজৰ পেছাৰ কাম যি কামত তেওঁলোক নিয়োজিত সেইখিনি কামত তেওঁলোকে সুন্দৰকৈ আগবাঢ়ি লৈ যাব পাৰিছে। হয়। আঁচনিসমূহ ৰূপায়ণ কৰোঁতে মুঠ ব্যয় হয় প্ৰায় 22,28,00,000 টকা আৰু এই আঁচনিখনে নদীৰ পাৰ প্ৰায় 3.30 কিলোমিটাৰলৈকে সামৰি লয়। বেকীৰ কোবাল সোঁতক ৰুধিবলৈ বৰপেটা জলসম্পদ সংমণ্ডলে জিঅ' বেগ আৰু PCC স্লেবৰ দ্বাৰা বান্ধৰ সৃষ্টি কৰি খহনীয়া প্ৰতিৰোধ কৰিবলৈ সক্ষম হোৱা দেখা যায়। বেকী নদীৰ কাষৰ পৰা জিঅ' বেগৰ এপ্ৰন দিয়া দেখিবলৈ পোৱা গৈছে। নদীৰ তলত জিঅ' ৰছীৰ বক্স তৈয়াৰ কৰি তাৰ মাজত জিঅ' বেগত বালি ভৰাই জিঅ' ৰছীৰে মজবুতকৈ বান্ধি দিয়া হৈছে। এনে কৰাৰ কাৰণ হৈছে যাতে ওপৰৰ পৰা বস্তা বা PCC স্লেবসমূহ খহি নাহে। 1.03 মিটাৰ দীঘল আৰু 0.70 মিটাৰ বহল জিঅ' বেগবিলাকত বালি ভৰাই মজবুতকৈ চিলাই কৰি স্থাপন কৰা হয়। এই জিঅ' বেগৰ বক্সসমূহত বান্ধ দিয়া জিঅ' ৰছীবিলাক কেতিয়াও পচি নাযায় বা ছিঙি নাযায়, যাৰ ফলত বহু বছৰলৈকে বান্ধসমূহ অক্ষত অৱস্থাত থাকে। নমস্কাৰ, মোৰ নাম শ্ৰী দীপক কৰ্মকাৰ, বৰপেটা ডবুলাৰ ডিভিজনৰ কনিষ্ঠ অভিযন্তা আৰু ইয়াত কৰ্মৰত উত্তৰ চাপাকামাৰ ইয়াত মই কৰ্মৰত হৈ আছোঁ। এই স্কিমটো আপোনাৰ SDRFৰ শিতানত 2018-19 বৰ্ষৰ আছিল আৰু মেইনলি এইটো প্ৰটেকশ্যন দিয়া হৈছিল আপোনাৰ মেইনলি আপোনাৰ এই মানে প্ৰটেকশ্যনটো দিয়া হৈছিল আপোনাৰ বৰপেটা মানস যোনটো সংযোগী ৰাস্তা আছে সেইটোৰ ওপৰত বেছ কৰি প্ৰটেকশ্যন দিয়া আছিল। আপোনাৰ বৰপেটা চাপাকামাৰ এৰিয়াত মোটামুটি 2017-18 আপোনাৰ 750-60 মিটাৰ আপোনাৰ ৰিচলেং আছিল। তাৰে মোটামুটি 80% মান মানে বেকী নদীৰ গৰাখহনীয়াত গুচি গৈছিল। তাৰপিছত 2018-19 মানে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা SDRFৰ শিতানত 5 কোটি টকাৰ PCC 5 কোটি টকাৰ 5 কোটি টকাৰ এটা স্কিম চেংচন দিছিল। তাতে ইনক্লুড হৈ আছিল আপোনাৰ PCC স্লেব আৰু ইয়াতে গেবিয়ন আছিল, গেবিয়ন জিঅ' বেগ তলত এপ্ৰনত আছিল। এইখিনি উত্তৰ চাপাকামাৰ এৰিয়াত আপোনাৰ এইটো প্ৰটেক্ট যাতে বাচি যায় সেইখিনি বাচাৰ কাৰণে এইখিনি প্ৰটেকশ্যনৰ কাম অসম চৰকাৰৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ পৰা ইয়াতে চেংচন কৰাই দিছিল। আৰু ইয়াতে যে দেখিছে আপোনাৰ ইয়াতে মেক্সিমাম ভেলচিটি, ইয়াত যি আপোনাৰ বেকীৰ যোনটো পানী আহি আছে ইয়াতে ডাইৰেক্ট হিট কৰি আছে। হিট কৰাৰ কাৰণে আপোনাৰ এই জিঅ' বেগ আপোনাৰ এপ্ৰনটো যে আছে এপ্ৰনটোৱে বচাই আছে। আৰু বৃহত্তৰ অঞ্চল এটা এই স্কিমটোৱে বৃহত্তৰ মানে উত্তৰ চাপাকামাৰ এৰিয়াটো বচাই আছে। বৰপেটা জলসম্পদ সংমণ্ডলৰ দক্ষ অভিযন্তাসকলৰ নিষ্ঠা আৰু একাগ্ৰতাই গমাৰিকুৰি, চাফাকামাৰ, উত্তৰ চাফাকামাৰ আৰু বৰপেটা কেটেল ফাৰ্মক বেকী নদীৰ গৰাখহনীয়াৰ পৰা ৰক্ষা কৰিলে। বৰ্তমান আগৰ দৰেই এই নদীপৰীয়া লোকসকল কৃষিকৰ্মৰ ওপৰত নিৰ্ভৰ কৰি জীৱিকা নিৰ্বাহ কৰিবলৈ সক্ষম হৈছে। এই আঁচনিসমূহ ৰূপায়ণ নোহোৱাৰ আগতে এই অঞ্চলৰ ৰাইজৰ টোপনি সৰিছিল বেকী নদীয়ে, কিন্তু বৰ্তমান তেওঁলোক সুখী, কাৰণ তেওঁলোক এতিয়া সম্পূৰ্ণৰূপে সুৰক্ষিত। সেয়ে চাৰিওফালে দেখা গৈছে শীতকালীন খেতিৰ সেউজ সম্ভাৰ, বেঙেনা, উৰহি, কবিকে আদি কৰি অনেক খেতি। বান্ধসমূহ নোহোৱা হলে এই খেতিৰ মাটিসমূহ কেতিয়াবাই নদীৰ বুকুত জাহ গলহেঁতেন। সেয়ে জলসম্পদ বিভাগৰ প্ৰতি তেওঁলোক কৃতজ্ঞ। ইয়াৰ আগত আপোনালোকে দেখা পালে আমাৰ এইটো জিঅ' বেগৰ স্কিম আছিলে, তাৰ লগতে কণ্টিনিউৱাছলি এইটো আমাৰ স্কিম আছে PCC স্লেবৰ। এইটো আমাৰ 2017 চনত কৰা হৈছিলে নাবাৰ্ডৰ আণ্ডাৰত। আমি বৰপেটাৰ জলসম্পদ বিভাগে ইয়াক আমি এক্সিকিউশ্যন কৰিছিলোঁ। প্ৰায় 500 মিটাৰ আছে এই প্ৰটেকশ্যন ডিষ্টটো। এইখনো গামাৰি গাঁৱৰে এটা পাৰ্ট। ইয়াৰ পিছত আকৌ উত্তৰ চাপাকামাৰ আছে।
এই গামাৰিগুৰি গাঁওখন ইয়াৰ আগতে প্ৰায় নদীৰ পৰা 1 কিলোমিটাৰ আঁতৰলৈকে আছিলে কিন্তু যেতিয়াৰ পৰা আমি কাম কৰিলোঁ 2017 চনৰ পৰা এই গাঁওখন এই জায়গাতে ৰখি গৈছে আৰু ইয়াৰ অঞ্চলৰ মানুহবিলাকে খেতি বাতি কৰি পেলাই সুন্দৰভাৱে জীৱন নিৰ্বাহ কৰি আছে গতিকে এই কামটো কৰাৰ পিছত আমি দেখা পাইছোঁ এই গোটেই অঞ্চলটো সম্পূৰ্ণভাৱে সুৰক্ষিত হৈ আছে 2004 চনত বেকিৰ সংহাৰী ৰূপে গমাৰিগুৰি চাফাকামাৰ আদি অঞ্চলৰ যি বিস্তৰ ক্ষতিসাধন কৰিলে তাৰ স্মৃতি আজিও এই অঞ্চলৰ ৰাইজৰ মনত সজীৱ হৈ আছে ঘৰবাৰী গৰু গাই উটুৱাই নিয়াৰ উপৰিও যাতায়াত ব্যাহত কৰি বহিজগতৰ লগত এই অঞ্চলসমূহৰ সংযোগ বিচ্ছিন্ন কৰি পেলাইছিল এই কালপানী নদীৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা পকী দলং এইখন কালপানী নদীৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা পকী দলং 2004 চনত এই দলংখন আছিল কাঠৰ বহু অঞ্চলৰ মূল সংযুক্ত দলং বেকি নদীৰ প্ৰবল সোঁতত উটি গৈছিল এই কাঠৰ দলংখন আৰু ৰাইজৰ মাজলৈ দুৰ্যোগ কঢ়িয়াই আনিছিল বৰ্তমান জলসম্পদ বিভাগৰ তৎপৰতাৰ কাৰণে বেকি নদীৰ ৰূপ সলনি হ'ল কাঠৰ দলঙৰ ঠাইত পকী দলং নিৰ্মাণ হ'ল আৰু ৰাইজৰ যাতায়াত সুচল হ'ল দৰ্শকসকল বৰ্তমান মই উপস্থিত আছো কালপানী নদীৰ ওপৰত নিৰ্মিত এই দলংখনত এই দলংখনৰ আচলতে এটা ইতিহাস আছে 2004 আৰু 2007 চনত যি প্ৰবল বানপানী হৈছিল বেকি নদীৰ মথাউৰি ভাঙি যি বানপানীৰ সৃষ্টি হৈছিল তাৰ পূৰ্বতে এই কালপানী নদীখন এখন মৰা নদী আছিল কিন্তু এই বানপানীৰ পাছতে এই কালপানী নদীখন জিয়া নদীত পৰিণত হ'ল আৰু পূৰ্বতে যি আচলতে বানপানীৰ সৃষ্টি হৈছিল সেই বানৰ পানী গৈ পৰিছিল পল্লা নদীত আৰু তাৰ পাছতে এই সমগ্ৰ বৰপেটা জিলাখন এক প্ৰকাৰ পানীৰ তলত ডুব যোৱা বুলি ক'লেও বঢ়াই কোৱা নহ'ব সেই সময়ত বানপানীৰ সময়ত ইয়াতে এখন কাঠৰ দলং আছিল আৰু যি প্ৰবল বানপানী হৈছিল সেই প্ৰবল বানপানীয়ে সেই কাঠৰ দলংখন ভাঙি চিঙি চুৰমাৰ কৰি পেলাইছিল আৰু এটা অঞ্চলৰ যাতায়াতৰ ক্ষেত্ৰত এখন দলঙে কিমানখিনি ভূমিকা পালন কৰে সেই কথা আপোনালোকক দুনাই কোৱাৰ হয়তো প্ৰয়োজন নাই আৰু তাৰ পাছতে এই কাঠৰ দলংখন ভাঙি যোৱাৰ পাছতে এই অঞ্চলৰ জনসাধাৰণ যথেষ্ট আচলতে বিপদৰ সন্মুখীন হৈছিল আৰু জনসাধাৰণৰ যাতায়াতৰ বাবে তেওঁলোকে যাতে পুনৰ এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন নহয় তাৰ বাবে ইয়াত এখন সুন্দৰকৈ আপোনালোকে দেখিছে সুন্দৰকৈ এই কালপানী নদীৰ ওপৰত এই দলংখন নিৰ্মাণ কৰা হৈছে আৰু দেখিবলৈ পোৱা গৈছে এই দলংখনৰ জৰিয়তে এই অঞ্চলৰ জনসাধাৰণ যথেষ্ট উপকৃত হৈছে বহু হেজাৰ বিঘা মাটি সামৰি লৈ নিৰ্মাণ কৰা হৈছে বৰপেটা কেটেল ফাৰ্ম ভাৰত চৰকাৰ আৰু অষ্ট্ৰেলিয়া চৰকাৰৰ সহযোগত এই ফাৰ্মখন প্ৰতিষ্ঠা কৰা হৈছিল য'ত অষ্ট্ৰেলিয়ান গৰু পালন কৰা হৈছিল এসময়ত অষ্ট্ৰেলিয়াৰ গৱেষকো ইয়ালৈ আহি গৱেষণা কৰিছিল বেকি নদীৰ গৰাখহনীয়াই এই ফাৰ্মৰ কাৰণে ভাবুকিত পৰিণত হৈছিল এই ফাৰ্মখন ৰক্ষা কৰিবৰ কাৰণে বৰপেটা জলসম্পদ বিভাগে আঁচনি ৰূপায়ণ কৰি সফলতা অৰ্জন কৰিছে দৰ্শকসকল এয়া হৈছে বাৰাপেটা কেটেল ফাৰ্ম এয়া হৈছে এটা ৰাজহুৱা সম্পদ উল্লেখ্য যে বেকি নৈৰ যি সংহাৰী ৰূপ সেই সংহাৰী ৰূপৰ বাবে ইতিমধ্যে এই বাৰাপেটা কেটেল ফাৰ্মৰ বহু হাজাৰ হাজাৰ বিঘা ভূমি বেকি নৈৰ বুকুত জাহ গৈছে কিন্তু তাৰ পাছতে বৰপেটা জিলাৰ জলসম্পদ বিভাগে এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে আৰু যাৰ ফলত এই ৰাজহুৱা সম্পদবিধৰ বহু হাজাৰ হাজাৰ বিঘা ভূমি আজি সুৰক্ষিত স্থানত আছে দৰ্শকসকল এয়া আছিল বৰপেটা জিলাত ৰাজ্য চৰকাৰ ৰূপায়ণ কৰা কেইবাখনো কল্যাণকামী আঁচনি সফল ৰূপায়ণ আপোনালোকে নিশ্চয়কৈ দেখিছে আচলতে হিতাধিকাৰীসকলে নিজ মুখেৰে কৈছে যে পূৰ্বতে বেকি নৈৰ যি সংহাৰী ৰূপ বেকি নৈৰ পৰা যি সৃষ্টি হোৱা বানপানীৰ ফলত নিজৰ সপোনৰ ঘৰখন হেৰুৱাবলগীয়া হৈছিল তাৰ পাছতে তেওঁলোক সেই ঠাইৰ পৰা উঠি আহি আন এখন ঠাইত তেওঁলোকে থিতাপি লৈছে তাত তেওঁলোকে নিজৰ সপোনৰ ঘৰখন সাজিছে তাত তেওঁলোকে শান্তিৰে থাকিব পাৰিছে লগতে কৃষি কাৰ্যত তেওঁলোকে নিজকে নিয়োজিত কৰিব পাৰিছে যাৰ ফলত ক'ব পাৰি যে তেওঁলোকে উন্নতি পথত আগুৱাই গৈছে আৰু সামগ্ৰিকভাৱে গোটেই অঞ্চলটো বিকাশৰ পথত আগুৱাই গৈছে গতিকে এয়া আছিল ৰাজ্য চৰকাৰ ৰূপায়ণ কৰা বিভিন্ন ধৰণৰ কল্যাণকামী আঁচনি জলসম্পদ বিভাগৰ দ্বাৰা ইয়াত সফল ৰূপায়ণ হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইয়াত জনসাধাৰণ যথেষ্ট ধৰণে উপকৃত হোৱা দেখিবলৈ পোৱা গৈছে আজি খণ্ডটি ইয়াতে সামৰা সময় আহি পৰিছে পৰৱৰ্তী সময়ত আন এখন নতুন জিলাত বিকাশৰ এটি নতুন খণ্ডত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিছো নমস্কাৰ